नमस्कार टाइम एटर विशेष अनुष्ठान मैं ऋतुस्मिन शर्मा आपको स्वागत जानसो अहा 23 तारिखे कौन निर्वाचन जयी हम सपे जान कि 23 तारिख लेकिन रही थकार प्रयोजन कत 23 तारिख रिजाल्ट आज आम आपलक दूम এয়া কোনো এক্সিট পোল বা অপিনিয়ন পোল নহয় আজি জাদুৰ সমীক্ষায় কব যে অসমত বা উত্তৰ পূৰ্বাঞ্চলত নিৰ্বাচনী ফলাফল কি হ'ব ষ্টুডিঅত আমাৰ মাজত আছে অসমৰ জাদু সম্ৰাট বিক্ৰম বিক্ৰম স্বাগতম জনাইছো বিক্ৰমে আমাক কথা দিছে যে বিক্ৰমে 23 তাৰিখলৈকে ৰব নালাগে তাৰ আগতেই প্ৰেডিক্ট কৰিব কোন জিকিব কোন হাৰিব কেনেকৈ কৰিছে আপুনি এটো যোৱাবাৰ যেনেকে 100% শুদ্ধ হৈছিলে জাদুৰ সমীক্ষা এক্সিট পোল নহয় বা অপিনিয়ন পোল নহয় আমি জাদুৰ এটা সমীক্ষা কৰা গৈছিলে আৰু 100% একুৰেট হৈছিলে আনবোৰ প্ৰেডিকচন যেনেকে কৰা হয় মেজিকৰ প্ৰেডিকচন সেই মেজিকৰ প্ৰেডিকচন প্ৰথমবাৰৰ বাবে ৰাজনীতিৰ পথাৰত প্ৰথমবাৰৰ বাবে আমি ব্যৱহাৰ কৰিছিলোঁ আৰু 100% শুদ্ধ হোৱাৰ পিছত এইবাৰ পুনৰ 2019 যোৱাবাৰ মানে যোৱাবাৰ লোকসভা নিৰ্বাচনত 100% শুদ্ধ হৈছিলে আৰু এইবাৰ হেহে 2019ত আমি পুনৰবাৰ জাদুৰ যি সমীক্ষা জাদুৰ যি শক্তি জাদুৰ যি ইয়াৰ যি মাদকতা সেইখিনি আমি পুনৰবাৰ ৰাজনীতি পথাৰত নমাই ইয়াৰ ৰাজনীতিৰ সমীক্ষাখিনি আমি আগবঢ়াও জাদুৰে ৰাজনীতি সমীক্ষা কৰিব পাৰি জাদুৰে পাৰি মানে জাদুৰে এতিয়া সকলো বস্তুৰে আমি প্ৰেডিক্ট কৰিব পাৰো সব বস্তু প্ৰেডিক্ট কৰে বাহিৰত এতিয়া আমি নিশ্চয় দেখিছো যে নিউজ পেপাৰ প্ৰেডিকচন হৈছে লটাৰী প্ৰেডিকচন হৈছে কিন্তু কেতিয়াও ইলেকচন প্ৰেডিকচন হোৱা নাছিলে সো হেতু প্ৰথমবাৰৰ বাবে কৰা হৈছিল কাৰণ এইটো ইলেকচনটো এটা বহু এটা ডাঙৰ এৰিয়া এটা ডাঙৰ মানে প্লেটফৰ্মত গোটেই বস্তুটো হয় আৰু সকলোৰে সাইকোলজিৰ কথা থাকে সকলো বস্তু সমীক্ষাৰ কথা থাকে ইনফেক্ট ৰাজনীতিবিদসকলেও তেওঁলোকে নিজৰ সমীক্ষাটো কৰাটো কেতিয়াবা ভুল হয় সো হেনেকুৱা এটা মানে জাদুত কিনো শুদ্ধ হয় জাদুত শুদ্ধ হয় জাদুত জাদু শুদ্ধ হৈ আহিছিল আৰু আশা কৰিছো এবাৰো শুদ্ধ হৈ থাকিব এটা বক্স আমি দেখুৱাইছো আমাৰ দৰ্শকসকলক এটা বক্স আছে বগাৰঙৰ বক্স এটো কি হয় এইটোৱে হেই বক্স যিটো বক্সৰ ভিতৰত এবাৰৰ সমীক্ষা থাকিব এবাৰৰ যি ভৱিষ্যতবাণী এইটো কোনো এষ্ট্ৰলজিকেল ভৱিষ্যতবাণী এটো খুলিব পাৰি আমি খুলি চাব পাৰো আমি গোটেই বস্তুটো খুলি চাব পাৰো এইটো হেই বাকচটো আৰু এই বাকচটোৰ ভিতৰত এইবাৰৰো যিটো সমীক্ষা হ'ব জাদুৰ সমীক্ষা এইটো এই বাকচৰ ভিতৰত থাকিব এইটো কোন তাৰিখে সোমাব জাদুৰ বাকচৰ এইটো আমি 14 তাৰিখে আমি আমাৰ অসমৰ প্ৰেছ ক্লাবত আমি এইটো জমা দিম এইটো তলা মৰা হ'ব 7টা তলা ইয়াতে মৰা হ'ব বিভিন্ন সংবাদ মাধ্যমৰ যিসকল ব্যক্তি আছে আনবোৰ ব্যক্তি আছে সকলোৱে ইয়াতে আহিব 23 তাৰিখৰ ৰিজাল্ট কি হ'ব আপুনি আগতীয়াকৈ অহা 14 তাৰিখে ইয়াত বাকচটো ভিতৰত বন্দী কৰি তলা মাৰি দিব আৰু খুলিব কেতিয়া 23 তাৰিখে যিদিনাখন ৰিজাল্ট পাম সেইদিনাখনৰ পিছদিনাখনে আমি এই বাকচটো খুলিবলৈ চেষ্টা কৰিম আৰু এই বাকচটো খুলি আৰু সকলো যদি ঠিকে থাকে একেবাৰে 100% শুদ্ধ হ'ব যদি নহয় শুদ্ধ নোহোৱাৰ কোনো ইয়াতে কাৰণ নাই নোহোৱাৰ কাৰণ একেবাৰে নাই কাৰণে এটা বঢ়া কৰি পিনে আগবাঢ়ি আহিছোঁ কাৰণ এইটো অকল এটা সমীক্ষা নহয় এইটো এটা সাধাৰণ সমীক্ষা বুলি ধৰিলে নহ'ব কাৰণ মোৰ 25 বছৰৰ অভিজ্ঞতা যিটো নাম আছে বা যি কৰ্ম কৰি আহিছোঁ নিমিলিলে বেলেগ কিবা হওক নহওক মোৰ কেৰিয়াৰ গ্ৰাফত এটা ডাঙৰ প্ৰশ্নবোধক আহি যাব সেইকাৰণে নিমিলাৰ কোনো চান্স হ'ব নোৱাৰে মিলিবই মিলিব লাগে কিহৰ ভিত্তিত কি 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 ধৰণে আপোনালোকে এইবিলাক প্ৰেডিক্ট কৰে কিবা জাদু দেখুৱাব পাৰিব নেকি কি ধৰণে কৰে হয় আমি দুই এটা ডেমো কৰি লওঁ ডেমো কৰি মানে মেজিকততো বহুখিনি প্ৰেডিকচন থাকে মেজিকৰ ইনফেক্ট এটা ভাগ আছে যেনেকৈ গানৰ বহুত ভাগ থাকে নহয় জেজ ৰক ক্লাছিকেল চ' মেজিকৰ এনেকুৱা ভাগ থাকে আমি ধৰক লেমেনে পটককৈ সেইটো মেজিক মেজিক বুলি আমি জাদু বুলিয়ে ধৰোঁ কিন্তু জাদুৰ সেনেকৈ বিভিন্ন ভাগ থাকে যেনেকৈ ইলিউশ্যন মেজিক ডাঙৰ ডাঙৰ মেজিক ক্লোজ আপ মেজিক প্ৰেডিকচন মেজিক এস্কেপলজি মেজিক এনেকুৱা ধৰণৰ বিভিন্ন থাকে তো প্ৰেডিকচন মেজিক ইজ আ ভেৰি ইণ্টাৰেষ্টিং মানে এইটো আপুনি আজি টাইম এটা দৰ্শকক কিবা দেখুৱাব পাৰিব প্ৰেডিকচন মেজিক মই সৰু দুই এটা মই সৰু মেজিক এটাৰে আৰম্ভ কৰিছোঁ একেবাৰে সৰু মেজিক আমি যেনেকৈ নাৰ্চাৰীৰ পৰা ক্লাছ ওৱানৰ পৰা ফাইভৰ পৰা মেট্ৰিক মেট্ৰিকৰ পৰা হায়াৰ ছেকেণ্ডেৰী যায় সেনেকৈ আমি আজিৰ
সৰু মেজিকেটৰে আৰম্ভ কৰোঁ, বিশেষ ডাঙৰ মেজিকেটৰে প্ৰথম আৰম্ভ নকৰোঁ। এইটো প্ৰেডিকশ্যন মেজিকতে পৰে, প্ৰেডিকশ্যন মেজিক। আজি যিখিনি মেজিক কৰিম সেইখিনি টোটেলি প্ৰেডিকশ্যন। আৰু প্ৰেডিকশ্যন মেজিকটো ইণ্টাৰেষ্টিং কিয়, কাৰণ এইটো চাইক'লজিৰ লগত, মানুহৰ চাইক'লজি। আপুনি অলপ পিছত কি ভাবিব বা অলপ পিছত কি হ'ব গৈ আছে বা অহাকালি কি হ'ব গৈ আছে, সেইটো আজিয়ে এটা ধাৰণা কৰি তাক আমি বন্দী কৰি থওঁ। চ' সেইটো খুব বেছি ইণ্টাৰেষ্টিং হয়, কাৰণ সময়ৰ আগত কোনো হয়তো ভাবিব নোৱাৰে, কিন্তু মেজিকত সেই সময়ৰ আগত ভাবিব পাৰি বা হৈ যোৱা বস্তু এটাও প্ৰেডিক্ট কৰিব পাৰি মানুহ এজনক চাই। মই সৰু ডেমো এটা দিব বিচাৰিছোঁ, একেবাৰে সাধাৰণ প্লাষ্টিকৰ টেমাত, বিশেষ মই একো বিশেষ আচৰিত বস্তু একো লৈ অহা নাই। এটা লুডুৰ গুটি লৈ আহিছোঁ আৰু সাধাৰণ লুডুৰ গুটি এটা আছে, মই কেমেৰাকো দেখুৱাব বিচাৰিছোঁ। একেবাৰে সাধাৰণ লুডুৰ গুটি, আৰু লুডুৰ গুটি এটা যেনেকৈ একৰ পৰা ছয় থাকে, ইয়াতো একৰ পৰা ছয়লৈকে নম্বৰ আছে। মই এবাৰ চাওঁ, চাই ল'ব পাৰে। একৰ পৰা ছয়লৈকে নম্বৰ আছে, এটা সৰু টেমা আছে, চাধাৰ টেমাৰ নিচিনা এটা টেমা আছে, ঠিক আছে। এই লুডুৰ গুটিটো খুলিব পাৰি নি? খুলিব নোৱাৰি, একেবাৰে সাধাৰণ লুডুৰ গুটি। আপুনি চেক কৰি ল'ব পাৰে, এটা সাধাৰণ লুডুৰ গুটি, ইয়াৰ ভিতৰত আৰু বিশেষ একো নাই। এতিয়া আপুনি এটা কাম কৰিব লাগিব, যিকোনো নাম্বাৰ এটা ছিলেক্ট কৰিলে হ'ল, আৰু এই নাম্বাৰটো ছিলেক্ট কৰি আপুনি যিটো নাম্বাৰ ছিলেক্ট কৰিছে, যিটো নাম্বাৰ আপুনি আপুনি ছিলেক্ট কৰিছে, সেইটো নাম্বাৰ ওপৰমুৱা কৰি আপুনি এনেকৈ ভৰাই দিব। ধৰক এতিয়া তিনিটো আপুনি ওপৰমুৱাকৈ দিছে, এই ধৰণে দিব লাগিব। এইটো যিটো নাম্বাৰ ছিলেক্ট কৰে সেইটো ওপৰৰ পিনে ৰাখি আপুনি ঢাকনিখন বন্ধ কৰিব যাতে মই দেখা নাপাওঁ, ঠিক আছে। মই পিছফালে মই ঘূৰি দিম আৰু এই কামটো কৰিলে হ'ল, আৰু যেতিয়া ঢাকনিখন মাৰিব তেতিয়া ৰেডি বুলি ক'লে মই কিটো নাম্বাৰ কি নাম্বাৰ মানে ওপৰত দিছো সেইটো মই দৰ্শকলৈ দেখুৱাব পাৰে, দেখুৱাব পাৰে। মই ঘূৰি দিছো, আপুনি খালি মোক নেদেখুৱাব, আপুনি নিজৰ একৰ পৰা ছয়লৈকে আছে, একৰ পৰা ছয়লৈকে আছে, যিকোনো নাম্বাৰ এটা আপুনি ছিলেক্ট কৰক আৰু আমাৰ ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাইছো এইটো নম্বৰ, আপোনালোকে গম পাইছে। মই এই বক্সটোত ভৰাবলৈ চেষ্টা কৰিম এতিয়া, একেবাৰে সাধাৰণ টেমা এটা আছে, ঠিক আছে। এতিয়া এই টেমাটোৰ ভিতৰত মই এইটো আৰু বন্ধ কৰি এইটো মই ইয়াতে বন্ধ কৰি দিছোঁ, যাতে তাৰমানে সেই টেমাটো এই টেমাটোৰ ভিতৰত আপুনি ভৰাই বন্ধ কৰি দিছোঁ, যাতে দেখা পোৱাৰ চান্সেস যিটো আছে মই আৰু নোহোৱা হৈ যায়, ঠিক আছে। আৰু কিবা চেক কৰিবলৈ তেতিয়া নাই, ঠিক আছে। এতিয়া আপুনি এটা নাম্বাৰ ছিলেক্ট কৰিছে, ছিলেক্ট কৰি পিনে ইয়াতে ভৰাই দিছে। এতিয়া সেই যিটো নাম্বাৰ থাকে আমি কোনো ধৰণে মই সেই ইনফৰমেশ্যনটো মই পাব নোৱাৰোঁ। এইটো আমি ধৰি ল'ব পাৰোঁ যে আমি এইটো EVM বক্স বুলি অলপ সময়ৰ কাৰণে আমি যদি ধৰি লওঁ যে EVM বক্সত আমি EVM বক্সত এইটো বন্দী হৈ গৈছে, কি ইনফৰমেশ্যনটো ইয়াতে বন্দী হৈ গৈছে আমি কোনো কাৰণত ধৰিব নোৱাৰোঁ, ইলেক্ট্ৰনিক হওক বা নৰ্মেল হওক। চ' এই বস্তুটো মই জাষ্ট ডেমো এটা দেখুৱাব বিচাৰিছোঁ যে ইয়াতে এটা ইনফৰমেশ্যন বন্দী হৈছে। আপোনাৰ এটা এটা ছিলেকশ্যন, ছয়টা ধৰক প্ৰাৰ্থীৰ ভিতৰত আপুনি এটা প্ৰাৰ্থী ইয়াতে ছিলেক্ট কৰি আপুনি ভৰাই থৈছে। ফৰ এক্সাম্পল, এটা মোৰ চকুৰ পিনে আপুনি চালে হ'ল, মোৰ চকুলৈ চালে হ'ল, যিহেতুকে আপুনি ছিলেক্ট কৰিছে, অ'কে, আপুনি খালি এই বক্স এটা বনাই দিছোঁ, এই বক্সটোৰ ভিতৰত যিটো নাম্বাৰ ভাবিছে সেই নাম্বাৰটো আপোনাৰ মাইণ্ডত ৰিপিট কৰক। আপুনি সেই নাম্বাৰটো, ঘৰৰ ফোন নম্বৰ নহয়, আপোনাৰ নাম্বাৰ, এই নাম্বাৰটো যিটো নাম্বাৰ ভাবিছে অকল এইটো নাম্বাৰটো হ'ব, বজাৰৰ লিষ্টখন নহয়, অকল নাম্বাৰটো, অকল নাম্বাৰ, ঠিক আছে। নাম্বাৰটো পইণ্ট কৰক, লাউডলি আপুনি মাইণ্ডৰ ভিতৰত শ্বাউট কৰক, বহুত ডাঙৰ নাম্বাৰ এটা নহয় পিছে, বৰ ডাঙৰ আশা কৰা নাই, তথাপিও মোৰ কনফাৰ্ম হোৱা নাই, কনফাৰ্ম হ'বৰ কাৰণে আৰু অলপ লাগিব, অলপ আৰু নাম্বাৰটো ৰিপিট কৰিব মাইণ্ডৰ ভিতৰত। সাধাৰণতে এই নাম্বাৰটো নিবিচাৰে, লুডু খেলিলে এই নাম্বাৰটো মানুহে নিবিচাৰে, কিন্তু যেতিয়া গুটিটো পকিব লাগে কিন্তু এই নাম্বাৰটো বৰ দৰকাৰী হয়, এক হয় নেকি বাৰু? হয়, আমি ফুলি কনফাৰ্ম কৰি চাব বিচাৰিছোঁ, এক্সেক্টলি এক হয়। চ' এইটো এইটো হৈছে এই ইনফৰমেশ্যনটো আমি কেনেকৈ পাম। মই আৰু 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 আমাৰ মোৰ সতীৰ্থ আছে, আৰু এজনৰ হতুৱাই মই চাব পাৰিম, চিয়'ৰ। আমাৰ নীলোৎপল আছে, আমাৰ জেনেৰেল মেনেজাৰ, অকণমান মাতিছোঁ নীলোৎপল, এবাৰ নীলোৎপলে ট্ৰাই কৰি চাব আহক।
একেটা ধৰণে সমূহ আপুনি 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 যিকোনো নাম্বার এটা ভৰাব সিলেক্ট কৰি ললে হল নাম্বারটো উলিয়াই লওক আপুনি বন্ধ কৰি দিব নাম্বারটো এবাৰ দেখুৱাই দিব হেৰি ওপৰলৈ দি পিলে নাম্বারটো বন্ধ কৰি থৈ দিলে ওকে ডান এটা এটো তাত মই এবা মই ভৰাই দিছিল আপুনি আপুনি ভৰাই দিব পাৰে ভৰাই যাও এবাৰ উল্টাকে ভৰাই দিছো লাগে এবাৰ সিধাকে ভৰাইছিল আমি উল্টাকে ভৰাই দিছো ওকে এটা সকলে সকলে চাব লাগিব আপুনি এটো ইনফৰমেশনটো ইয়াতে আছে কিন্তু আমাক এটো দৰকাৰ নাই যেনেকে 23 তাৰিখে সকলে ইভিএম টুক চাই থাকিব আপুনি অলপ আগতে যেটো প্ৰশ্ন কৰিছিলে যে কেনেকে আমি ইভিএমত বন্দী হোৱা যেটো ইনফৰমেশন আছে এটো কেনেকে আমি পাম তো এক্স্যাক্টলি কথা আমি ইভিএম চাব দৰকাৰ নাই আমি মানুহৰ যেটো হৈ গৈছে তেওঁলোকে যেটো ভোটদান কৰিছে তেওঁলোকে সেই ভোটদানটো কাক কৰিছে সেইটো মানুহ চালে আমি গম পাম এতিয়া নীলোৎপলৰ চকুলৈ চাই আপুনি কব পাৰিব এক্স্যাক্টলি আপুনি বেলেগ কথা নাভাবিব অকণমান নীলোৎপলৰ চকুটো আমাৰ ধৰিব লাগে ভিডিঅ' জাৰ্নেলিষ্টে অকল এই বক্সটোৰ ভিতৰত আপুনি ভাবিব একদম ক্লোজলি টাইটলি আপুনি চিন্তা কৰিব বেলেগ টেনশ্যন আউট কৰি দিয়ক আৰু অলপ ক্লিয়াৰ ইণ্ডিকেশ্যন এটা দিব লাগিব ক্লিয়াৰ আপনার মেসেজটো ক্লিয়ার হলে আৰু অলপ কুল ডাউন হলো কিবা রিল্যাক্সেশন লাগিব নেকি একদম অঁ ঠিক আছে অলপ হাঁহিটো আহিছে কাৰণে ভাল লাগে নর্মেলি ভাবিব লাহে লাহে অলপ অলপ মানে বেছি বিচৰা মানুহ সো কম নম্বৰ তেওঁৰ স্যাটিসফাইড নহব তো অলপ বেছিয়ে ভাবিছে কিন্তু একেবাৰে সিক্স আৰু নহয় থ্ৰী ফোৰ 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 অলপ ওপৰত ফাইভ হ'ব লাগে ৰাজনীতিবিদবিলাকে ভোটাৰৰ ওচৰলৈ যোৱাতকৈ এডখন বিক্ৰম ওচৰ আহিব লাগে এতিয়া একজেক্টলি মই কথা এটা ক'ব গ'লে চাওক সকলো বস্তুৰ কাৰণে কিবা নহয় কিবা এটা গুণ দৰকাৰী হয় সকলো কেৰিয়াৰতে সকলো কেৰিয়াৰতে কিবা নহয় কিবা এটা বেলেগ বেলেগ গুণ দৰকাৰ হয় সকলো প্ৰফেশ্যনত গুণ কিছুমান দৰকাৰ হয় এটা ডক্টৰ এজন খুব ভাল ডক্টৰ কিন্তু তেওঁৰ যদি বিহেভিয়াৰ ভাল নহয় তেওঁৰ যদি প্ৰপাৰ তেওঁলোকে তেওঁ যদি ভালকৈ মানুহৰ লগত কমিউনিকেট কৰিব নাই সেই ডক্টৰজনৰ ওচৰত কোনো নাযায় যদি এজন এজন ধৰক খুব ভাল এক্টৰ হ'ব বিচাৰিছে তেওঁ ভাল মেকআপটোৰ চেন্স থাকিব লাগিব মিউজিকৰ চেন্স থাকিব লাগিব গাত ৰিদমটো থাকিব লাগিব চ' তেওঁ গানটো এটলিষ্ট জানিব লাগিব গায়ক হ'ব নালাগে কিন্তু গানটো বুজিব লাগিব বা ফিল হ'ব লাগিব চ' সেনেকৈ মই বিচাৰোঁ মই ভাবোঁ যে বেলেগবোৰ ৰাজ্যৰ ৰাজনীতিবিদবোৰে কৰক নকৰক কিন্তু অসম দেশ যাদুৰ দেশ যিহেতুকে অসমৰ ৰাজনীতিবিদসকলে প্ৰথম কিবা শিকক নিশিকক ৰাজনীতিৰ খেলপথাৰখনত গৈ প্ৰথম কিবা শিকক নিশিকক যাদু প্ৰথম শিকি ল'ব লাগে কাৰণ তেওঁলোকে এটলিষ্ট তেওঁলোকে ছেফ থাকিব পাৰিব কোনজন মানুহ কি সঁচা অৰ্থাৎ কি কৰিব গৈ আছে কোনে কি কৰিব গৈ আছে কোনটো দলে কি কৰিব গৈ আছে সেইবোৰ যেতিয়া মানুহ চাইকলজি চাই গম পাব বা ৰাজনীতিৰ যিবোৰ ডাঙৰ ডাঙৰ ডিচিশ্যন আছে আমাৰ সহজ হ'ব যদি যাদু জানে চ' মেজিক এটা ইউনিভাৰ্চেল লেংগুৱেজ এটা মেজিক এটা ইউনিভাৰ্চেল টুলছ এই টুলছটোৰে বহুতে বহুত কাম কৰি আহিছে এই টুলছটোৰে যিহেতুকে বহু বেয়া কাম কৰি গৈছে বহু বেয়া কাম এতিয়া সাধাৰণতে আমি কওঁ যে যাদু জানে মানুহে এনেকৈ ধৰি পিনে পানী উলিয়াই দিলে বাবাজী এজন আহিলে পানী উলিয়াই দিলে আমি মানি ললোঁ বাবাজীৰ বহুত শক্তি তাবিজ এটা দি থৈ আপোনাক গুচি গ'ল চ' নাইবা কিছুমানে ঘৰৰ পৰা সোণ গহনাবিলাক লৈ গুচি যায় মানুহে সেনেকুৱা ধৰণৰ বহু কাম কৰে চ' যদি বেয়া কাম কৰিব পাৰে ভাল কামটো তাৰ পৰা ইউটিলাইজ হ'ব পাৰে আৰু এটা কিবা আপুনি প্ৰেডিকশ্যন কৰকচোন আৰু কিবা এটা দেখুৱাওক আৰু অ'কে মই আৰু এটা প্ৰেডিকশ্যনৰ কাৰণে মই এটা ট্ৰাই কৰিম এবাৰ অলপ আৰু ডাঙৰ এবাৰ আৰু অলপ ডাঙৰকৈ মই এখন স্লেট এখন লৈ আহিছোঁ আৰু এই স্লেটখনত ছয়খন কাৰ্ডছ আছে ছয়খন বেলেগ বেলেগ আগতে লগাই থোৱা আছে কিন্তু আগতে লগাই থোৱা আছে মই উভতাই প্ৰথমতে নেদেখুৱাওঁ কিয় নেদেখুৱাওঁ সেইটো মই অলপ পিছত ক'ম কিন্তু এই স্লেটখনত ছয়টা নম্বৰ আছে তেতিয়া লুডুৰ গুটিত যেনেকৈ ছয়টা নম্বৰ আছিলে এইবাৰো ছয়টা নম্বৰ লৈ লৈছোঁ 1, 2, 3, 4, 5, 6 এতিয়া এটা এটা ৰেণ্ডম ইণ্ডিপেণ্ডেণ্ট ছিলেকশ্যন এটা আপুনি ওৱানৰ পৰা ছিক্সৰ ভিতৰত যিকোনো নাম্বাৰ এটা ইণ্ডিপেণ্ডেণ্ট চইচ এটা ল'ব পাৰে এইবাৰ লুকাই
লুকা চুরি করে একো করব না লাগে খোলা খুলি কে কম খোলা খুলি কি আপনি কব পারে এবার মই আৰু অল বেলেগ এটা কাম কৰিব বিচাৰিছো এবার আপনার সিলেকশন নহব এবার আৰু এটা কাম কৰিব বিচাৰিছো ৰাজনীতিবিধৰ কথা যে কৈছিলে যে কিছুমান হৈছে যে প্ৰথমটো কি আছিল যে কোনে ভোটটো কৈছে আমি ইনফৰমেশ্বনটো লব পাৰো এবার কি কৰিব পাৰো আমি গৈ কেম্পেইনিং কৰা দরকার নাই আমি কাক ভোট দিব লাগে আমি মেন্টালি আমি মানুহক ফোর্স কৰিব পাৰো এবার মই ট্রাই কৰিম যে আপোনাক মই সেই নম্বৰটো সিলেক্ট কৰিবলৈ চেষ্টা কৰিম যিটো নম্বৰ মই অলৰেডি প্ৰেডিক্ট কৰি থৈছো মানে আপুনি মোক বাধ্য কৰাব সেইটো নম্বৰ যেটো আপুনি বিচাৰিছে এক্স্যাক্টলি সো আপুনি কোনটো নম্বৰ বিচাৰিছে কেনে গম পাম মই হেতু পিছপিনে লিখি থৈছো এতিয়া দেখুৱাব নোৱাৰো পিছপিনে লিখা আছে কাৰণ এতিয়া দেখুৱালে অবভিয়াসলি আপুনি সেই নম্বৰটো সিলেক্ট নকৰিব সো আপোনাৰ একৰ পৰা ছয় লগে যিকোনো এটা নম্বৰ আছে সেই তাৰ ভিতৰত এটা নম্বৰ এখন কাৰ্ড মই সিলেক্ট কৰি থৈ দিছো সেই কাৰ্ডখন একৰ পৰা ছয়ৰ ভিতৰত যিকোনো এটা নম্বৰতে আছে আপোনাৰ এই যিকোনো পাঁচটা নাম্বাৰ ছিলেক্ট কৰিলে আপুনি মই হাৰি গ'লো আৰু সেই এটা নাম্বাৰ আপুনি যদি ছিলেক্ট কৰে তেতিয়াহ'লে মই জিকিলো কাৰণ আপোনাৰ ছিলেকশ্যন নহয় এবাৰ মই আপোনাক ছিলেক্ট কৰাইছো একদম ক্লিয়াৰ দৰ্শকসকলে নিশ্চয় বুজিছে একৰ পৰা ছয় আছে ইয়াৰ ভিতৰত মই এটা প্ৰেডিক্ট কৰি থৈছো যে অলপ পিছত ঋতুস্মনে কোনটো নাম্বাৰ ছিলেক্ট কৰিব আৰু সেই নম্বৰটোত কোনখন কাৰ্ড আছে মই ইয়াতে মানে ভোটাৰে কাক ভোট দিব আগতেকে জনা নিছে আগতে মই আমি মেনিপুলেট কৰিব পাৰো বাই ব্ৰেইন বাই ম্যাজিক সো হেতু কৰিব পাৰো ওৱানৰ পৰা ছিক্স ইন্ডিপেন্ডেন্ট চইচ এবাৰ ভাবিব পাৰে যে আপোনাৰ নিজৰ চইচ হ'ব পাৰে কিন্তু এইখিনি ভুল নকৰিব আপোনাৰ চইচ নহয় এইটো মই মেনিপুলেট কৰি আছো আপোনাৰ ছিলেকশ্যন নহয় মোৰ ছিলেকশ্যন হ'ব ফাইভ অ'কে অ'কে নম্বৰ ফাইভ এইখিনিতে মই আৰু এটা আপোনাক অপশ্যন দিছোঁ যে ফাইভৰ লগত আপুনি ফাইভ বুলি ধৰি থ'ব পাৰে নাইবা আপুনি আৰু চেঞ্জ কৰিব পাৰে এতিয়াও আৰু ছেকেণ্ড অপশ্যন এটা আছে আপোনাৰ ফাইভ ফাইভ আমি চেঞ্জ কৰিব নিবিচাৰে নম্বৰ ফাইভ নম্বৰ ফাইভ এক্সেক্টলি নম্বৰ ফাইভটো লৈছে এতিয়াও যদি চেঞ্জ কৰিব খোজে কিন্তু অপশ্যন আছে আপোনাৰ তাতে নাই ফাইভ ফাইভ মই আপোনাক তিনিটা অপশ্যন দিছোঁ ফাইভ অ'কে তিনিটা অপশ্যন দিছে আৰু মই এই তিনিটা অপশ্যনৰ পিছত ফাইভ যিখন কাৰ্ড আছে সেইখন মই ওপৰত আনি লগাই দিছোঁ যিখন আপোনাৰ ছিলেকশ্যনৰ কাৰ্ড আছিলে সেইখন মই ওপৰত আনি থৈ দিছোঁ এতিয়া স্লেটৰ পিছপিনে মোৰ লিখা আছে যে মই কোনখন কাৰ্ড ছিলেক্ট কৰিছিলোঁ বা মই কোনখন কাৰ্ড প্ৰেডিক্ট কৰি থৈছিলোঁ আৰু এক্সেক্টলি মোৰ প্ৰেডিকশ্যন আছিলে যে টেন অফ ডায়মণ্ডছ আৰু আপুনি চাব পাৰে যে এখনো কাৰ্ড টেন অফ ডায়মণ্ড নাই একচেপ্ট নাম্বাৰ ফাইভ নাম্বাৰ ফাইভখনে টেন অফ ডায়মণ্ডছ আছিলে বাকীবোৰ থ্ৰী অফ ডায়মণ্ডছ এইচ অফ স্পেচ ছেভেন অফ ক্লাবছ কিন্তু অকল এটা নম্বৰে আছিলে নাম্বাৰ ফাইভ আৰু সেইটোৱে আনলাইকলি আপুনি ছিলেক্ট কৰিলে আমাৰ ম্যাজিকেলি আমি কেনেকে ফোর্স কৰিব পাৰো মানে কাক মুখ ভোট দিব লাগে এক্স্যাক্টলি আপোনাক আমি আমি ভোটার সকলক আমি ইনফ্লুয়েন্স কৰিব পাৰো এই বাহিৰৰ পৰা নামি দামি আৰ্টিষ্ট সকলক আনি কেম্পেইন কৰাতকৈ আপোনাক নিয়া ভাল জন নিয়া ভাল কিন্তু কিন্তু ঘটনাটো হৈ যায় আকৌ ইয়াতে এটা প্ৰবলেম আছে ন অসমত যিকোনো প্ৰাৰ্থী বা যিকোনো জেগা এটাৰ কাৰণে কেম্পেইন কৰাৰ লগে লগে আকৌ টেগ এটা লাগি যায় সো শিল্পীসকলে অলপ আঁতৰত থকাই ভাল পলিটিক্সৰ একদম ভিতৰৰ মজিয়াত যোৱাতকৈ অলপ আপুনি এবাৰ প্ৰেডিক্ট কৰিছে আৰু কি দেখাব আৰু এনেকুৱা প্ৰেডিকশ্যন ম্যাজিক এইবাৰ অলপ ৰিস্কত যাওঁ ৰিস্ক ফেক্টৰটো যিহেতুকে আছে মই ক'লোঁ যে মোৰ কেৰিয়াৰ ৰিস্ক অপশ্যন এটা আছে যে মোৰ নাম বিক্ৰম বুলি ক'লে এতিয়া এটা বিশ্বাসযোগ্যতা আহি পৰিছে মানুহে বিশ্বাস কৰিছে যে বিক্ৰমে যোৱাবাৰো এশ শতাংশ শুদ্ধ কৰিছে যে এইবাৰ মই ফেইল হ'ব নোৱাৰোঁ সো সেইটোৰ অলপ লেভেলটো হাই কৰিব বিচাৰিছোঁ অলপ অলপ ৰিস্কৰ মেজিক এটা কৰিব বিচাৰিছোঁ লাষ্ট মেজিক এটা কৰিব বিচাৰিছোঁ তিনিখন প্লেট আছে আৰু তিনিটা পেপাৰ কোন আছে একদম চিম্পল পেপাৰ কোন ইয়াতে বিশেষ একো নাই একেবাৰে সাধাৰণ পেপাৰ কোন তিনিটা আছে ইয়াতে মই এই পেপাৰ কোন তিনিটা আপোনাক জমা দিব বিচাৰিছোঁ এতিয়া আপুনি কৰিলে হ'ল যিকোনো আপোনাৰ যিটো মন যায় সেই পেপাৰখন ইয়াতে ওপৰত ঢাকি দিলে হ'ল এনেকৈ এনেকৈ ওপৰত কভাৰ কৰি দিলে হ'ল এনেকৈ কভাৰ কৰি দিলে হ'ল আৰু এই প্লেটবোৰ আপোনাৰ
ইফালে সিফালে য'ত হ'লেও আপুনি ৰাখি দিব পাৰে। ইয়াৰে ভিতৰত এখন প্লেটত মই গজাল দেখুৱাব বিচাৰিছোঁ। ইয়াতে এটা গজাল আছে, একদম শ্বাৰ্প গজাল এটা আছে আৰু চলিড গজাল এটা আছে। ঠিক আছে, এই চলিড গজালটো আছে একেবাৰে চিম্পল। এই এইটো গজালত একদম হাৰ্ড গজাল, ইয়াতে কোনো স্প্ৰিং বা সেই নহয় যে গজালটো ইফাল সিফাল হ'ব পৰা কিবা এটা হেৰি হ'ব পাৰে। ইয়াতে আপুনি জাষ্ট কভাৰ কৰি দিলে হ'ল। আৰু তাৰ পিছত কি কৰিম বা কি হ'ব সেইখিনি মই পিছত কৈ আছোঁ। প্ৰথম মই ঘূৰি দিম, আপুনি যিকোনো জেগাত এই পেপাৰ কোনখিনি দি দিলে হ'ল আৰু য'ত যেনেকৈ ৰাখিব বিচাৰে, যেনেকৈ য'ত যি ৰাখিব পাৰি, যেনেকৈ প্লেচ কৰিব বিচাৰে আপুনি প্লেচ কৰিলে হ'ল। সেইটো আপোনাৰ একদম ফ্ৰী চইচ, মই ঘূৰি দিছোঁ, আপুনি জাষ্ট কৰি ল'লে হ'ল। তাৰ পিছৰ পৰ্যায়টো মই পিছলৈ গৈ আছোঁ। আপুনি গজাল থকা প্লেটখন য'ত থ'ব মন আপুনি প্ৰথম থৈ লওক, তাৰ ওপৰত আপুনি কভাৰ কৰি দিয়ক। যিটো কোণেৰে য'ত কভাৰ কৰিব বিচাৰে আপোনাৰ একদম ফ্ৰী চইচ, ইণ্ডিপেণ্ডেণ্ট একদম, আপোনাৰ কোনো পথালি কৰি দিম যি য'ত যি যেনেকৈ ৰাখিব বিচাৰে, যে আপুনি এইটো কোণ তাতে ৰাখিব বিচাৰে তাতে থ'ব পাৰে, বা এতিয়া আপুনি কোণটো যিকোনো এটা প্লেটৰ ওপৰত, যিকোনো তিনিটা প্লেটৰ ওপৰত যোনটো কোণ থ'ব বিচাৰে সেনেকৈ থৈ দিলে হ'ল। প্লেটখনো আপুনি য'ত থ'ব পাৰে, গজাল থকা দুখন আপুনি মাজত থ'ব পাৰে, ৰাইট ছাইডে লেফ্ট ছাইডে যিকোনো জেগাত আপুনি থ'ব পাৰে। আপুনি আৰামত থৈ দিয়ক, আপোনাৰ নিজৰ ইণ্ডিপেণ্ডেণ্ট ছিলেকশ্যন হিচাপত আপুনি য'ত থ'ব বিচাৰে থ'ব পাৰে। অ'কে, আপুনি থৈ দিছে, মই এতিয়া ঘূৰিব পাৰোঁ। অ'কে, থেংক ইউ। এতিয়া আপুনি ইয়াতে থৈ দিছে, যিকোনো জেগাত গজাল থকা প্লেটখন হ'ব পাৰে। চ' আমি এতিয়া অলপ, মই কৈছিলোঁ যেনেকৈ লেভেল অফ প্ৰেডিকশ্যনৰ অলপ হাই কৰিম। চ' এইবাৰ মই এটা কাম কৰিব বিচাৰোঁ যে যেনেকৈ এই বাকচত মোৰ কেৰিয়াৰটো একচুৱেলি ৰিস্কত আছে, যে মোৰ যদি ভুল হয় কেৰিয়াৰটোৰ দাগ লাগিব। কিন্তু এইবাৰ কেৰিয়াৰত নাযাওঁ, এইবাৰ যাদুঘৰৰ আটাইতকৈ দৰকাৰী বস্তু, আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু হৈছে যাদুঘৰৰ হাতখন। সেই হাতখন অলপ ৰিস্কত মই পেলাব বিচাৰিছোঁ। আৰু কি কৰিব আপুনি? মই মোৰ মেজিকেল পাৱাৰে মই অলপ ছিলেক্ট কৰিব বিচাৰিম যে কোনটোৰ ভিতৰত গজাল আছে বা কোনটোৰ ভিতৰত গজাল নাই। আৰু মই কি কৰিব বিচাৰিম মই নকওঁ, মই নিজে কৰি দেখুৱাব বিচাৰিছোঁ কি কৰোঁ। এইটো কোৱাতকৈ কৰি দেখুৱাটো বেছি ভাল। মই ধৰক মই এনেকৈ হাতখন আনিম আৰু মই জাষ্ট স্কেন কৰিবলৈ চেষ্টা কৰিম যে কোনটোৰ ভিতৰত গজাল আছে বা কোনটোৰ ভিতৰত গজাল নাই, মই প্ৰেডিক্ট কৰিব চেষ্টা কৰিম, ইনফৰ্মেশ্যনটো ল'বলৈ চেষ্টা কৰিম। আৰু যদি মোৰ ইনফৰ্মেশ্যনটো কাৰেক্ট হয় মোৰ হাতখন মোৰ লগত আজি ভালে ভালে থাকিব, আৰু যদি মোৰ ইনফৰ্মেশ্যনটো অলপমানো ভুল হয় তেতিয়াহ'লে প্ৰথম অপশ্যনটো বাছিছে, তাৰমানে ইয়াতে গজালটো নাই। এইবাৰ এই দুটাৰ ভিতৰত যিকোনো এটা জেগাত গজালটো আছে, এইবাৰ অপশ্যনটো 50-50। এইবাৰ আপুনি চেঞ্জ কৰিব বিচাৰেনে এজ ইট ইজ থাকক? নকৰোঁ দিয়ক, থাকক, বেছি ভয় লাগিছে মোৰ। এইবাৰ অপশ্যনটো সেইটোৱে থাকক। এইবাৰ আমি আৰু ট্ৰাই কৰিম, প্ৰেডিক্ট কৰিবলৈ চেষ্টা কৰিম, আৰু যদি মোৰ প্ৰেডিকশ্যন কাৰেক্ট হয় মোৰ হাতখন মোৰ আজি ভালে ভালে যাব, নহ'লে গজাল সঁচাকৈ ষ্ট্ৰং গজাল হয়। আৰু টিটি বেজীও বহুত দিন লোৱা হোৱা নাই, সেইকাৰণে অকল টিটি বেজীৰে কাম নহ'ব চাগে। তো মই ট্ৰাই কৰিম যাতে এইবাৰ মোৰ প্ৰেডিকশ্যনটো, ময়ে পাহৰি গ'লোঁ কোনটো কি আছিলে। এক্সেক্টলি গজাল যিটোত আছে মই সেইটোত ছেফ আছোঁ আৰু মোৰ প্ৰেডিকশ্যন কাৰেক্ট হৈছে। চ' প্ৰেডিকশ্যন মেজিক বহুতেই ইণ্টাৰেষ্টিং হয়। সেইকাৰণে মই কৈছোঁ যে অকল ৰাজনীতি বিষয়ে, এইটো গজাল যদি আপোনাৰ হাতত সোমালহেঁতেন ইপাৰ সিপাৰ হৈ গ'লহেঁতেন, আৰু মেজিকৰ ওপৰত আৰু গোটেই ৰাইজে আমাকে দুখ দিলেহেঁতেন। টাইম এইটক যে মানে অসমৰ জনপ্ৰিয় এগৰাকী যাদু সম্ৰাট আমি সেই গতি কৰিছোঁ, মই ভয় খাই আছিলোঁ। জানো কেনেকৈ কৰে অলপ বুজাব পাৰি নেকি কেনেকৈ কৰে? প্ৰেডিকশ্যন মেজিকটো একচুৱেলি বহুত ইণ্টাৰেষ্টিং হয়। কেনেকৈ কৰোঁতো সেইটোৰ কাৰণেতো আমি এটা যাদুৰ প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগিব, অলপ যাদু বুজিব লাগিব। যাদু বুজাৰ কাৰণে প্ৰায়বোৰ অসমবাসী যাদু প্ৰেমী, সেইকাৰণে যাদু বুজিব লাগিব। আৰু এই যাদু বুজিলে এই এনেকুৱা ধৰণৰ ক'ত কি হৈ আছে, কেনেকৈ হৈ আছে, সেইটো বেছি জানিব পৰা আগ্ৰহ হ'ব। আৰু যিমানে যাদু ওচৰৰ পৰা চাব, ওচৰৰ পৰা বুজিবলৈ চেষ্টা কৰিব, সিমানে ভাল লাগিব। প্ৰেডিকশ্যন মেজিক পাৰ্টটো হৈছে বিৰাট ইণ্টাৰেষ্টিং। অকল যে যাদুঘৰে কৰিব লাগে বা ৰাজনীতিবিদে শিকিব লাগে বুলি কথা নহয়, সকলোৱে কৰিব পাৰে।
রিক্স যদিও থাকে আমি যিমান আপুনি তো ইতিমধ্যে গম পাই গৈছে যে অসমত কোন কোন জিকিব কোন কোন হারিব গম পাইছে ইতিমধ্যে মোৰ যদিও বাকসত বন্দি হোৱা নাই আমাৰ জাদুৰ যেটো সমীক্ষা হেতু একদম স্পষ্ট হৈ গৈছে একদম জল জল পটপট বুলি কব পাৰি যেটো আৰু যেটো আপুনি সদতাকে বাকসত বন্দি কৰিব এখিনি মই আৰু এটি ইনফৰমেচন এড কৰিব বিচাৰিছো এবাৰ যোৱাবাৰ আমি মাত্ৰ অসমৰ 14 খন সমষ্টিৰ আমি সমীক্ষা আমি কৰাইছিলো কিন্তু এইবাৰ অলপ তাতকৈ আগুৱাই গৈ আমি নৰ্থ ইষ্টৰ আটাইকেইখন ৰাজ্যৰে আমি সমীক্ষা আমি বাকচত বন্দী কৰিম টোটেল 24 ছিটছ আমি ইয়াতে কোনে কোনখন ছিট পাব আৰু তাৰ উপৰি ইয়াতে আৰু এটা ইনফৰমেশ্যন থাকিব যিটো অলপ মানুহৰ কাৰণে জানিলে হয়তো নিশ্চয় ইণ্টাৰেষ্টিং হ'ব সেইটো হৈছে যে হায়েষ্ট ভোট কোনে পাব আমাৰ অসমত হায়েষ্ট ভোট জিকাৰ পিছতো হায়েষ্ট ভোট কোনে পাব কোনটো সমষ্টিৰ মানে হায়েষ্ট ভোট পাই কিনে জিকিব সেইটো তাতে মেনশ্যন থাকিব যোৱাবাৰ যি একে মেনশ্যন কৰিছিলোঁ আৰু বিজয়া চক্ৰৱৰ্তী বাইদেৱে হায়েষ্ট ভোট পাইছিলে 650,000 ভোটৰ ওপৰত পাইছিলে চ' সেইটো সেইটো মিলিছিলে আৰু দুটা কিবা দুটামান দেখুৱাওকচোন সমীক্ষা এনেকুৱা যাদু ভাল লাগিছে সমীক্ষা যাদু ঠিক আছে বাৰু মই কেনেকুৱা এইখিনি মই এফালে থৈ দিছোঁ আমি অলপ স্ক্রু এন্ড নটৰ কিবা এটা কৰোঁ কাৰ্ড স্ক্রু এন্ড নটৰ অলপমান এড এটা কৰোঁ ইয়াতে ধৰক তিনিখন কাৰ্ড আছে মই কেমেৰাটো ভালকৈ দেখুৱাই ল'ব বিচাৰিছোঁ আমাৰ লগত তিনিখন কাৰ্ড আছে এখন য়েল্ল' হালধীয়া এখন আছে সেউজীয়া এখন আছে আৰু ৰঙা এখন আছে তিনিখন কাৰ্ড আছে আৰু তিনিখন কাৰ্ডত তিনিটা বেলেগ বেলেগ ৰঙৰ আপুনি স্ক্রু এন্ড নট আপুনি নিশ্চয় দেখিছে তিনিখন কাৰ্ড একেবাৰে সাধাৰণ তিনিখন টাচপাত আছে আৰু এই তিনিখন টাচপাতৰ যিটো ছবি আছে সেই একে ছবিৰ অৰিজিনেল স্ক্রু এন্ড নাটো আমাৰ তাত আছে একেবাৰে সাধাৰণ টেমা এটা আছে আচ্ছা স্ক্রু এন্ড নাট আছে একেবাৰে একে ধৰণৰ দেখিবলৈ অলপ যোন ক্লোজ মই ফটোখন দেখুৱাই দিওঁ ৰঙা ন ৰঙা এই ৰঙাটো ৰঙা আছে সেউজীয়াটোৰ সেউজীয়া আছে আৰু হালধীয়াটোৰ হালধীয়া আছে হালধীয়া আছে হালধীয়াটোৰ হালধীয়া আছে তো এই স্ক্রু এন্ড নাট কেটা চেক কৰি লব পাৰে একেবাৰে নরমাল সাধারণ স্ক্রু এন্ড নাট ইয়াৰ ভিতৰত কোনো ধৰণৰ একো কাৰচাজি কৰি থোৱা হোৱা নাই একেবাৰে সাধারণ যিটো এটা টেমা আছে আকৌ চাব পাৰে গোটেইখিনি বস্তু এক্সামিনেবল আপুনি যিমান পাৰে চেক কৰি লব পাৰে ইয়াতে যিমানে চেক কৰক মেজিকৰ বাহিৰে বেলেগ একো নাপাব এইটো ইয়াৰ ভিতৰত মইতো একো দেখা নাই আপোনালোকৰ কিবা আছে যদি নাজানো আৰু আৰু একো থাকিব নোৱাৰে ইয়াৰ ভিতৰত একেবাৰে খালী ঢাকনিখন আছে আৰু তিনিটা স্ক্ৰু আছে এই তিনিটা স্ক্ৰু বাৰু মই অলপ সময়ৰ কাৰণে ইয়াতেই থৈ দিছোঁ এতিয়া কাৰ্ড তিনিখনৰ ভিতৰত পুনৰবাৰ আপুনি ছিলেক্ট কৰিব যিকোনো এখন কাৰ্ড যিখন কাৰ্ড আপুনি ছিলেক্ট কৰে সেইখন আপুনি অলপ আগুৱাই থৈ দিব বাকী দুখন আপুনি অলপ পিছলৈ থৈ দিলে হ'ল মানে ছিলেক্ট কৰা কাৰ্ডখন অলপ আগবঢ়াই থৈ দিলে হ'ল যাতে আমি কনফাৰ্ম কৰিব পাৰোঁ যে এইখন আপোনাৰ ছিলেক্টেড কাৰ্ড ঠিক আছে বাকীখন কাৰ্ডো মই দি দিছোঁ আপুনি যোনখন কাৰ্ড য'ত থ'ব বিচাৰে থৈ দিলে হ'ল মই উভতি দিছোঁ আকৌ যিকোনো এখন যিকোনো এখন ছিলেক্ট কৰিব পাৰে কেমেৰাত দেখুৱাব দৰ্শকসকলে যাতে দেখা পায় কোনখন কাৰ্ড আপুনি ছিলেক্ট কৰিছে মোৰ এটা ভাল লগা ৰং আপোনাৰ ভাল লগা ৰং এই কাৰ্ডখন মই ক'ত থ'ম এতিয়া সেইখন অলপ আগুৱাই থৈ দিব চেণ্টাৰলৈকে থৈ দিলে হ'ল আৰু বাকী দুখন আপোনাৰ ওচৰলৈ ৰাখি থ'লে কথা নাই ৰাখিলোঁ ঠিক আছে হৈ গৈছে অ'কে ইমান দেৰি আপোনালোকে নিশ্চয় ভাবিছে যে ইয়াতে মই মেজিক কৰিছোঁ বা মইহে মেজিক কৰিব পাৰোঁ এনেকুৱা ধৰণৰ কথা নহয় ইয়াতে কথাটো হ'ল যে অসম দেশ যাদুৰ দেশ ইয়াতে অসমৰ বতাহ পানী মাটি সকলোতে যাদু আছে ইয়াৰে অসমৰ স্ক্রু এন্ড নাটতো যাদু আছে তো মই সেইটো প্ৰমাণ কৰিবলৈ আগবাঢ়িছোঁ মই বিশেষ একো নকৰোঁ মই এই যি স্ক্রু এন্ড নাটকেইটা আছে মই এইকেইটা ভৰাই দিব বিচাৰিছোঁ এইকেইটা মই ভৰাই টেমাত ভৰাই দিওঁ ঠিক আছে আৰু এই কাৰ্ডখনৰ ওপৰত মই অলপ ঘূৰাই দিম খালি এনেকৈ ঘূৰাই দিম মই মেজিক নকৰোঁ এইবাৰ স্ক্রু এন্ড নাটে নিজৰ মেজিক নিজেই কৰক আৰু এইটো ঘূৰাই দিছোঁ এতিয়ালৈকেতো ক'তো একো মেজিক হোৱা নাই হোৱা যেন আমি দেখাও নাই আমি এতিয়া কি কৰিব বিচাৰিছোঁ মই এই টেমাটো লাহেকৈ খুলিছোঁ খুলি মই
এটা মই খুলিছোঁ এই টেমাটো খালি এতিয়া আপোনালোকে নিশ্চয় দেখিছে সেউজীয়া যিটো আছিলে সেউজীয়াটোৰ নটটো নট লাগিয়ে আছে ৰঙাৰ নটটো নট লাগি আছে অকল হালধীয়া নট যিটো আছে সেইটো নিজে নিজে খুলি গৈছে আৰু তাৰ পৰা আমি এটা সাধাৰণ ধাৰণা কৰিব পাৰোঁ এখন হালধীয়াই আছিলে সো এটো আকৌ বা কৰি চাব লাগিব আমাৰ সতীৰ্থ সুস্মিতা আমাৰ ডেস্কৰ একেধৰণে জাদুটো কৰিব লাগে তিনিখন কাৰ্ড মই বাছনি কৰিব সেই কালাৰ স্ক্ৰুটো খোল খাই যাব টিভিত দেখুৱাব লাগিব কেমেৰাত দেখুৱাই দিয়া কোনটো কালাৰ আমি কাৰ্ডখন ছিলেক্ট কৰক যিটো কালাৰ ছিলেক্ট কৰিছে দৰ্শকসকলক দেখুৱাই দিব আৰু ফাইনলাইজ হোৱাৰ পিছত আপুনি টেবুলত থৈ দিলে অকণমান আগুৱাই কাৰ্ডখন থৈ দিয়ক আপুনি বাকী দুখন ইয়াত হৈ গ'ল অ'কে আপুনি উঠাই দিলে অ'কে সুস্মিতাই যিকোনো কাৰ্ড এখন ছিলেক্ট কৰিছে ফেভৰেট কালাৰ নে নৰ্মেল কালাৰ নৰ্মেল কালাৰ ঠিক আছে আৰু টেমাটো তলত পৰি গৈছে টেমাটো তলত আহি গৈছে সেইটো এটা জানো চাগে এতিয়া গোটেইকেইটা স্ক্ৰু আপুনি টাইট কৰি দিছে ময়ো অলপ টাইট কৰিছোঁ এতিয়া বিশেষ একো নাই মই এটা এটাকৈ আমি স্ক্ৰুবিলাক মই ভৰাই দিব বিচাৰিছোঁ আৰু যিখন কাৰ্ড সেইখন কাৰ্ডৰ স্ক্ৰুটো খোল খাই যাব খোল খাব লাগে কাৰণ এই জাদুটো মই যিহেতুকে কৰা নাই সেইকাৰণে মই ইয়াতে একো কমেণ্ট কৰিব নিবিচাৰোঁ এই কাৰ্ডটোৰ কাম কৰিছে স্ক্ৰুকেইটাই নিজৰ কাম নিজে কৰে ইয়াত আৰু বেলেগ আমি কৰিবলগীয়া একো নাথাকে স্ক্ৰুকেইটাই নিজৰ কাম নিজে কৰিবলৈ হ'লে এই কাৰ্ডখন কি কাৰ্ড ছিলেক্ট কৰিছে কি কালাৰ ছিলেক্ট কৰিছে সুস্মিতাই এইটো স্ক্ৰুকেইটাই নিজে গম পায় আৰু তেওঁলোকৰ কাম হ'ল যে সেই তেওঁলোকে নিজে আনস্ক্ৰুইং হৈ তেওঁলোকে ৰেডি হৈ থাকে আমি খালি জাষ্ট অলপ চেক কৰি দিছোঁ আৰু বুটকৰো হৈ গৈছে ভাত বনোৱাৰ নিচিনা প্ৰচিডিউৰ একেবাৰে ইজি ঠিক আছে হৈ যোৱা যেন লাগিছে আমি চাওঁ এতিয়া খুলি এটা কালাৰে খুলিছে এইবাৰ হালধীয়াটো খোলা নাই ৰঙাটোও খোলা নাই সেউজীয়াটো খুলিছে আৰু যদি ভুল হোৱা নাই এইখন সেউজীয়া হয় ৱাহ থেংক ইউ ছ' মাছ থেংক ইউ ছ' মাছ এইটো অলপ শিকাই থৈ যাব লাগিব দেই যাওঁতে আমাক আৰু কিবা এটা আছে আমাৰ সময় কম হৈ আছে আৰু কিবা এটা আৰু এটা আৰু এইবিলাক কৰি কৰি আপুনি ৰাজনীতিৰ সমীক্ষা দিছে নেকি এইবোৰ কৰি একজেক্ট এইবোৰে সহায় কৰিছে একচুৱেলি ৰাজনীতিৰ যি মেজিকটো সেইটো মোৰ নিজৰ একেবাৰে নিজৰ ক্ৰিয়েশ্যন এই যিটো মেজিক মই যোৱাবাৰ কৰিছিলোঁ একেবাৰে নিজৰ ক্ৰিয়েশ্যন নিজৰ মেজিকেল যিবিলাক ক্ৰিয়েশ্যনৰ ভিতৰত পৰে আৰু একেবাৰে 100% কাৰেক্ট হোৱাৰ পিছত ভাল হৈছে এইবোৰে সহায় কৰে যাতে সেই থটটো আহিবলৈ সেই বস্তুটো আহিবলৈ আৰু কিবা এটা আছে আমাৰ সময় অকণমান কম হৈ আছে আমি এটা লাষ্ট মেজিক এটা কৰিব বিচাৰিছোঁ তাজপাতৰ মেজিক কৰোঁ তাজপাতৰ মেজিক কৰোঁ তাজপাতৰ মেজিক প্ৰেডিকশ্যন মেজিক আমি অকল আজি বেলেগ মেজিক কৰা নাই তাজপাত যদিও লৈছোঁ আমি লুডুৰ গুটি যদিও লৈছোঁ আমি বেলেগ মেজিক কৰিব বিচৰা নাই তাজপাতৰ মেজিক এটা দেখুৱাব বিচাৰিছোঁ একেবাৰে সাধাৰণ তাজপাত প্ৰত্যেকখন তাজপাতে বেলেগ বেলেগ নিশ্চয় কেমেৰা পাইছে প্ৰত্যেকখন তাজপাতে বেলেগ বেলেগ হয়নে গোটেইখন তাজপাত বেলেগ বেলেগ মই ইয়াতে নৰ্মেলি চাফল কৰিছোঁ তাজপাত খেলা বৰ অভিজ্ঞতা নাই সেইকাৰণে অলপ মই এইটো এনেকৈ যেনে তেনেকৈ চাফল কৰি দিছোঁ ঠিক আছে যিকোনো এখন তাজপাত আপুনি ছিলেক্ট কৰিব আপোনাৰ ফ্ৰী এণ্ড ইণ্ডিপেণ্ডেণ্ট ছিলেকশ্যন যিকোনো এখন আপুনি ছিলেক্ট দেখুৱাম মোক দেখুৱাব নালাগে আপুনি খালি ছিলেক্ট কৰক দৰ্শকক দেখুৱাওক অ'কে দেখুৱাই লওক অকণ বেগাকৈ দেখি দেখুৱাইছোঁ যাতে বিক্ৰমে নেদেখে অঁ তাকে মই কভাৰ কৰি দিছোঁ এই কাৰ্ডখন মই কি কৰিম এই কাৰ্ডখন আকৌ ইয়াতে ভৰাই দিলে হ'ল যিকোনো জেগা এডোখৰ ঠিক আছে ইয়াতে যিকোনো জেগা এডোখৰ কাৰ্ডখন সোমাই দিছে এতিয়া মই আকৌ চাফল কৰি দিছোঁ ইয়াতে কোনো ধৰণৰ
মই কিবা কার্ডখন কিবা কৰে ৰাখি থৈছো হেনকা ধৰণৰ নাই মই একানে টেবুলত এৰিছো একেবাৰে সাধাৰণ মেজিক এটা কৰিবলৈ একবাৰছো একেবাৰে সাধাৰণ ঠিক আছে ইয়াৰ পৰা মই এতিয়া কি কৰিম মই কেইখনমান কার্ড মই আকৌ সফল কৰিছো মই কেইখনমান কার্ড ইয়াৰ পৰা উলিয়াই পিনে থম ঠিক আছে এখন ইয়াৰ পৰা থলো এখন ইয়াতে থলো এখন মাজৰ পৰা নিছো আৰু এখন মাজৰ পৰা এখন কার্ড এখন আহি থৈছো একেবাৰে সিম্পল মই কিবা বিৰাট কিবা বেলেগ কিবা হাতৰ চালাকি কৰা নাই ইয়াতে কৰিব বিচৰাও নাই দৰকাৰ পৰা নাই মই চাৰিখন কাৰ্ড ওপৰ তল মাজৰ পৰা উলিয়াই পিনে থৈ দিছোঁ চাৰিখন কাৰ্ড আছে এতিয়া পুনৰবাৰ আপোনাক এটা ছিলেকশ্যন কৰিব দিছোঁ ওৱান আৰু ফ'ৰৰ ভিতৰত এক আৰু চাৰিৰ ভিতৰত যিকোনো নম্বৰ এটা কওক মই ক'ম আপুনি কৈ দিয়ক তিনি তিনি অ'কে আপুনি ছিলেক্ট কৰিছে তিনি মই কাৰ্ডকেইখন আগতে ৰাখি থৈছিলোঁ আপুনি যিহেতুকে তিনি ছিলেক্ট কৰিছে আমি তিনিখন একেবাৰে লাষ্টত চাওঁ প্ৰথমতে একখন চাই লওঁ এখন এক বুলি ক'লেও আপোনাৰ কাৰ্ড নহ'লেহেঁতেন দুই বুলি ক'লেও আপোনাৰ কাৰ্ডখন নহ'লেহেঁতেন চাগে চাৰি বুলি ক'লেও নহ'লেহেঁতেন কিন্তু আপুনি তিনি বুলি ক'লে আৰু নাজানো কিয় তিনিখনে আপোনাৰ কাৰ্ড হ'ব লাগে হয় চ' এইটো এটা প্ৰেডিকশ্যন মেজিক বেলেগ লেভেলৰ মেজিকৰ কাৰ্ডছৰ লগত প্ৰেডিকশ্যন মেজিক এটা আপুনি যিখিনি যাদু দেখুৱালে সেইখিনি দেখি অনুমান হৈছে যে বক্সটোত আপুনি যিসকল জিকিব বা যিসকল হাৰিব বুলি ক'ব তেওঁলোক মিলিব আশা কৰিছোঁ সেইটোৱে হওক এইটো চৌধুৰীকে কৰিব প্ৰেছ ক্লাবত কি কৰিব প্ৰেছ ক্লাবত আমি আমি যিসকল দৰ্শক আছে তেওঁলোককো আহ্বান কৰিছোঁ চৈধ্য তাৰিখে সন্ধিয়া দুপৰীয়া এক বজাত আমি প্ৰেছ ক্লাবত আহিবলৈ অনুৰোধ জনাইছোঁ সকলো আহিব পাৰে তাতে সাংবাদিক বন্ধুসকল থাকিব বেলেগ প্ৰফেশ্যনৰ ব্যক্তিসকল থাকিব সকলোৰে সন্মুখত এই বাকচটোত মই দলিলত চহী কৰি এইবাৰ লোকসভা নিৰ্বাচনত যি ফলাফল হ'ব সেইটো দলিলত চহী কৰি মই চৈধ্য তাৰিখে এই বাকচৰ ভিতৰত বন্দী কৰি থৈ দিম আৰু সেইটো আপোনালোকৰ চকুৰ সন্মুখতে মই জমা দিম গুৱাহাটী প্ৰেছ ক্লাবত আৰু সেইটোত প্ৰেছ ক্লাবৰ কাষ্টডিতে তলা থাকিব সাতটাকৈ তলা থাকিব আৰু সাতটা তলা এজন ব্যক্তিৰ হাতত নাথাকে সাতটা সাতটা বেলেগ বেলেগ প্ৰতিষ্ঠানৰ হাতত থাকিব চাবি থাকিব আৰু আপোনালোকৰ যদি কোনোবা এজন ৰিপ্ৰেজেণ্টেটিভ তাতে আহে আপোনালোকে নিশ্চয় এটা চাবি আপোনালোকৰ হাতত ৰাখিব পাৰিব তাৰমানে যে সাতটা প্ৰতিষ্ঠানে যেতিয়ালৈকে লগ নহয় এই বাকচটো খুলিব নোৱাৰিব চ' সেইটো এই বাকচটোৰ ভিতৰত কিবা যে মেনিপুলেট কৰিব পাৰিম সেইটোৰ যাতে কোনো ধৰণৰ স্ক'প নাথাকে আৰু একেবাৰে নিৰপেক্ষ জেগা এডোখৰত ৰাখিবলৈ আমি চেষ্টা কৰিছোঁ গুৱাহাটী প্ৰেছ ক্লাবৰ বাহিৰে অসমত বুট কৰোঁ সেনেকুৱা নিৰপেক্ষ জেগা নাই সেইকাৰণে গুৱাহাটী প্ৰেছ ক্লাবত আমি থাকিব আৰু যিটো মূল আৰু এশ শতাংশ মিলিব আপোনাৰ মতে এশ শতাংশই মিলিব মিলিব এইবাৰো আমি আগৰবাৰৰ অভিজ্ঞতাৰ ফলত মই এইবাৰ ডাঠি ক'ব পাৰোঁ যে এশ শতাংশই মিলিব লাগিব আৰু যিহেতুকে অসম দেশ যাদুৰ দেশ অসমত যদি যাদুৰ সমীক্ষা নিমিলে জীৱিত আছিলে ইয়াৰ তাতো সেই পাৱাৰ খিনি আছিলে বা ই এজন মানুহ হিচাপে গোটেইখিনি আছিলে তো ইয়াৰ মৃত হোৱাৰ পিছতো ইয়াৰ তাতে কিছুমান পাৱাৰ থাকে বা কিবা থাকে যি নাথাকে সেই গোটেইখিনি আমি ল'বলৈ আয়ত্ব কৰিবলৈ চেষ্টা কৰিছোঁ চ' নৰমুণ্ডটোৱে কি কৰে নৰকংকালে কি কৰে বা তেওঁলোকৰ সহায় হ'বনে নহয় সেইখিনি আমি আমাৰ শেষ প্ৰশ্ন আপুনি সকলো প্ৰেডিকশ্যন কৰে টাইমেটৰ ভৱিষ্যত টাইমেটৰ ভৱিষ্যত এইটো এটা ডাঙৰ প্ৰশ্ন এটা হ'ল টাইমেটৰ ভৱিষ্যত সেইটোৰ বাবে আমি আৰু এটা ভাল সমীক্ষা কৰিব লাগিব আৰু টাইমেটৰ ভৱিষ্যত আমি বৰ্তমান যিসকল দৰ্শকে চাই আছে আৰু টাইমেটৰ ভৱিষ্যতৰ কথা ক'বলগীয়া বিশেষবোৰ নাই টাইমেটৰ ভৱিষ্যত মানে মই যদি এষ্ট্ৰলজিকেল সমীক্ষা এটা যদি আমি সৰুকৈ লগাওঁ আঠ আছে আঠটো অতি চিকিউৰ্ড নাম্বাৰ বুলি কয় শনিৰ যিটো গ্ৰহ শনি গ্ৰহ বুলি থাকে অলপ এষ্ট্ৰলজিকেল ভিউ পইণ্টৰ পৰা মই কৈছোঁ শনিৰ নম্বৰ এইটো আৰু শনিয়ে যাক চিকিউৰ কৰি ৰাখে শনিয়ে যাক মানে চিকিউৰিটি দি ৰাখে সেইটো কোনোদিন কোনো একো কিবা বেলেগ কৰিব নোৱাৰে চ' টাইম এইটোৰ লগত আঠ আছে এইটত আঠ আছে চ' সদায় ভালেই থাকিব আৰু উজ্বলি থাকিব আমাৰো আশা সকলোৰে আশা ধন্যবাদ আৰু সেয়া আছিল বিক্ৰম আমি চৌবিছ তাৰিখলৈকে ৰম যে প্ৰেডিকশ্যন মিলে নে নিমিলে